181 লিটাৰ ফ্ৰিজ এটা এতিয়া আমি চেক কৰিব গৈছোঁ। ইয়াৰ কম্প্ৰেছাৰ চলা নাই, কাষ্টমাৰ কমপ্লেইন হৈছে কুলিং নহয়। আমি চুইচ দি চালোঁ, লাইট জ্বলিছে, কম্প্ৰেছাৰ অন হোৱা নাই। ইয়াৰ কম্প্ৰেছাৰটো এতিয়া আমি চেক কৰিম। এতিয়া চেমচাঙৰ কম্প্ৰেছাৰ চেক কৰাটো এতিয়া আপোনালোকক দেখাম। এটা ৰিলেভিখিনি খুলিলোঁ। অলপ দূৰৰ পৰা কৰিম, মিটাৰটো কণ্টিনিউটিত দি লওঁ। কমনৰ লগত বডিটো চেক কৰিম। বডি নাই, এতিয়া আমি ৰিলেভিটো লগাম। লগাই কিনি চেকটো অন কৰি চাম কুলিং আহি কি নাই। ৰিলেটো হৈছে ইয়াৰ এইটো। অইলটো জ্বলিয়ে আছে। ৰিলে চাইডটো চাওঁ জ্বলিছে কি নাই। ৰিলেটো জ্বলি টুকুৰা হৈ আছে তাত হেৰিটো। এতিয়া আমি ইয়াক ৰিলে অইল লগাই চেকটো ৰানিং কৰি চাম। কম্প্ৰেছাৰ চেক কৰিলোঁ, কম্প্ৰেছাৰ বডি নাই। ইউজ আছিলে ন অইল পিতে কেপাচিটাৰটো দে কেপাচিটাৰ দে, অভাৰলোড দে। এইটো নহয়, ডাব্বাটো ক'ত? পেকেট আসলে না এর ভিতর নতুন এর ভিতর নতুন পুরনো এটা নতুন ওর ভিতর লগাম ভিতর ক্যাপাসিটার লগত আসলে এই সেটটো আৰু এটা আছিল ন হল নস প্লাস্টো রিলে শেষ নি করতেছে আছে গেছ শেষ হোৱা নাই বাইদেউ, আপোনাৰ কম্প্ৰেছাৰ চলা নাই, স্পেয়াৰ পাৰ্টটো জ্বলি আছে, এইখিনি জ্বলা। এতিয়া মই ইয়াক লগাই আছোঁ, লগাই চেক কৰিম। গেছ আপনার লিক হলে শেষ হব, এই যে গ্যাস লিকেজ নহলে শেষ নহয়। ঠিক আছে, মই বর্তমান আপনার মেশিনটো এটা কম্প্রেসার চলা পোৱা নাই, একো সাউন্ড দিয়া নাই, আপনার লাইট জ্বলি আছিল। লাইট জ্বলিছে আকৌ এবাৰ প্লাগটো লগাই দিয়কচোন।
বেলেগ প্ৰব্লেম নহয় তাৰমানে বেলেগ কোনো মই এতিয়ালৈকে আপোনাক পোৱা নাই মই যোনখিনি বস্তু জ্বলা পাইছিলোঁ এইকেইটা লগাই দিলোঁ নাহতে মোৰ দোকান আছে ৰিপেয়াৰিঙৰ মই নামৰূপ গৈছিলোঁ এচি এটা চাবলৈ তেতিয়া মই ইয়াত কুমাৰগাঁও পাৰ হওঁতে মোক ফোন কৰিলে আমি ফ্ৰিজটো ৰানিং কৰিলোঁ লগাই সেইটো ৰানিং হ'ল এতিয়া 10 মিনিট ইয়াক চলিব দিম চলাৰ পিছত কুলিংটো চেক কৰিম ঠাণ্ডাটো আহি গৈছে অলপ ইয়াৰ প্ৰব্লেমটো আছিলে ৰিলে অইল পিটো বেয়া আছিলে সেইটো ইয়াত ৰিলে অইল পিটো লগাই দিলোঁ লগাই এতিয়া চেটটো ৰানিং কৰি দিছোঁ ফ্ৰিজটো 781 কাম কৰি প্ৰব্লেমটো ইয়াতে ছল্ভ হৈ গ'ল ইয়াত ৰিলে অইল পি প্ৰব্লেম আছিলে তো ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি শ্বেয়াৰ কৰি দিব